Good morning, dear students. Welcome to the Assamese class once again. All of you get ready with your reader book and reader copy. Draw margin in two pages as usual and give today's date and write the name of the lesson. We were learning the lesson Udbhidor Upokarita. You write the title of the lesson in up of the margin. Juabaro class ot ami lesson to arambho korisilu aru কি পঢ়িছিলোঁ সেই বিষয়ে আমি এবাৰ মনত পেলাই লওঁ। আমি গম পাইছিলোঁ যে মাটিৰ পৰা যি উপজে বা জন্ম হয় সেইবিলাকক উদ্ভিদ বুলি কোৱা হয়। আৰু এই উদ্ভিদ সৰু সৰু হ'ব পাৰে আৰু অতি বৃহৎ আকাৰৰো হ'ব পাৰে। আৰু তাৰ ভিতৰত আমি কিছুমান উপযোগী গছৰ বিষয়ে পঢ়িছিলোঁ, যেনে কলগছ, বাঁহগছ ইত্যাদি। বাঁহগছৰ পৰা আমি কাগজ প্ৰস্তুত কৰোঁ আৰু আমাৰ ডে টু ডে লাইফত আমি বহি আৰু কাগজৰ লগত জড়িত, আৰু এই কথাখিনি আমি পঢ়িছিলোঁ। কিন্তু কেতিয়াবা দেখা যায় যে উদ্ভিদবিলাকৰ ৰুটটো, শিপাটো, তাৰপিছত তাৰ ফলটো, তাৰপিছত তাৰ ছাল বাৰ্ক বুলি যাক কয়, তাৰপিছত ফুলপাত, এই সকলোবিলাক ব্ৰাঞ্চৰ পৰাই আমি কিছুমান মেডিচিন তৈয়াৰ কৰোঁ। আৰু আমাৰ এই ৰোগ প্ৰতিৰোধ কৰিবৰ কাৰণে, ৰোগ প্ৰতিৰোধ মানে মানুহে বেমাৰ আজাৰ নহ'বৰ বাবে তাৰ পৰা ঔষধ তৈয়াৰ কৰে, মানে মেডিচিন বা দৰৱ তৈয়াৰ কৰে। আৰু এই কিছুমান যে ঔষধি গুণ থকা বস্তু মানুহে নিজৰ ডে টু ডে লাইফত ব্যৱহাৰ কৰিয়ে থাকে। এতিয়া তোমালোকে এতিয়া যে পিকচাৰত দেখিছা, এই পিকচাৰবিলাক কি চোৱাচোন এবাৰ। মই মোৰ তলতেই চোৱা সেইটো হৈছে ভেদাইলতা, যিটো আমাৰ পেটৰ কাৰণে খুব ভাল। ভেদাইলতা খালে আমাৰ শৰীৰটো ভালে থাকে, আমি শক্তি লাভ কৰোঁ বা আমাৰ পেটৰ ভিতৰৰ যিবিলাক জাৰ্ম আছে সেইবিলাক দূৰ হয় আৰু ই আমাক শক্তি দিয়ে। আনহাতে ওপৰত দেখিছা তোমালোকে এল'ভেৰা। এল'ভেৰাক অসমীয়াত ছালকুঁৱৰী বুলি কয়। আৰু আজিকালি এনেকুৱা এটা আমাৰ কস্মেটিক নাই য'ত এল'ভেৰা দিয়া নহয়। এল'ভেৰা চুলিৰ কাৰণে ভাল, ছালৰ কাৰণে ভাল, আৰু শৰীৰ খালেও খাবও পাৰি। এল'ভেৰা খালে শৰীৰৰ বিভিন্ন ৰোগৰ কাৰণে ভাল। ঠিক এল'ভেৰাৰ তলতে আছে এইডাল চোৱাচোন, এইডাল নৰসিংহ গছ এল'ভেৰাৰ তলত। নৰসিংহ, তাৰ নামটোৱে নৰসিংহ, মানুহক নৰ মানে মানুহ, সিংহ মানে কি চবেই জানা। গতিকে মানুহক সিংহৰ দৰে শক্তিশালী কৰিব পাৰে এই নৰসিংহ। আমি হিন্দীত তাক কাৰী পাত্তা বুলি কওঁ, চাউথত এইটো খুব প্ৰচলন। যিকোনো চব্জি তৰকাৰী সকলোতে তেওঁলোকে দিয়ে আৰু এইটোৱে মানুহক সুস্থ সবল কৰি শক্তিশালী কৰি ৰাখে। আনহাতে তলত ভেদাইলত, চৰি, নৰসিংহৰ তলতে আৰু এজোপা গছ দেখিছা, সেইজোপা হ'ল মানিমুনি গছ। আমাৰ অসমীয়াবিলাকে এই মানিমুনিৰ দ্বাৰা পিচি পেলাই সেইটো তৰকাৰী বনাই পেলাইও খায়, আনহাতে তাৰ ৰসটো চেপি পেলাইও খায়। এই মানিমুনিয়ে আমাক কি হয়, পেটৰ বেমাৰত ভাল কৰাত সহায় কৰে। আৰু তাৰপিছত আৰু এখন মই তোমালোকক ছবি দেখাওঁ, ওপৰত সেয়া হৈছে তুলসী। তুলসী গছৰ তুলসী পাত খালে আমাৰ বহুত বেমাৰৰ কাৰণে ভাল। চৰ্দি, জ্বৰ, কাহ এইবিলাকত আমি তুলসী প্ৰয়োগ কৰা তোমালোকে দেখাই পোৱা। গতিকে আজি আমি তেনেকুৱা কিছুমান গছৰ বিষয়েও পঢ়িম। এতিয়া আজিৰ লেচনটো আমাৰ আৰম্ভ হ'ব ছেকেণ্ড পেজ, পেজ নাম্বাৰ 62। তোমালোকে চোৱা এবাৰ, মই পঢ়ি উঠিম, প্ৰনাউন্সিয়েশ্যন শুনিবা আৰু তাৰপিছত মই বুজাইও দিম, ভালকৈ শুনি থাকিবা। উদ্ভিদ কেনেদৰে হয়? মাটিত পৰা গছৰ গুটিৰ পৰা সাধাৰণতে উদ্ভিদ হয়। কিছুমান উদ্ভিদ আকৌ গা গছৰ পৰাই হয়। এনেধৰণৰ উদ্ভিদৰ গা গছ কাটি মাটিত পেলাই থ'লে গাত থকা গাঁঠিবিলাকৰ পৰা নতুনকৈ গা গছ গজি আহে। কুঁহিয়াৰ এনেবিধ উদ্ভিদ। কিছুমান গছৰ ডাল কাটি মাটিত পুতি থ'লেও তাৰ পৰা নতুন গছ গজে। নেমু, কমলা, বিভিন্ন ফুল আদি বহুতো উদ্ভিদ এনেধৰণেৰে হয়। দুপৰ টেঙাৰ দৰে কিছুমান উদ্ভিদ আকৌ পাতৰ পৰাও গজে। আলু, কচু আদি শিপাৰ পৰা হয়। কিছুমান উদ্ভিদ আকৌ আন এজোপা গছক আশ্ৰয় কৰিহে হয়। আকাশীলতা, কপৌফুল আদি এনেধৰণৰ উদ্ভিদ। এতিয়া এই পেৰাগ্ৰাফটোত আমাক কৈছে উদ্ভিদ কেনেকৈ জন্ম হয়। আমাক কৈছে যে কিছুমান উদ্ভিদ গছৰ গুটিৰ পৰা হয়। আমি গছৰ গুটি পচাই পেলাই সেইবোৰ সিঁচি দিয়া দেখা পাওঁ আৰু তাৰ পৰা পিছত আমি পুলি ওলোৱা দেখা পাওঁ। আকৌ কিছুমান আছে আমি ডাল ভাঙি পেলাই গা গছৰ পৰা হয় বুলি কয়। সেই ডালটো
কাটি পেলাই মাটিত ৰুই দিলেও আমি হোৱা দেখিবলৈ পাওঁ। আৰু কিছুমান কি হয়, গাঁঠিবিলাকৰ পৰা নতুনকৈ গা গছ গজি আহে, এটা এটা পাপ যে থাকে তাৰপৰাও আমি ওলাই অহা কিছুমান গছ দেখিবলৈ পাওঁ। তাৰ ভিতৰত কুঁহিয়াৰ হৈছে এটা এক্সাম্পল। কুঁহিয়াৰ এনেকৈ গাঁঠিৰ পৰা হয়। কিছুমান গছৰ আকৌ ডাল কাটি মাটিত পুতি থ'লেও তাৰপৰা গজে। কিছুমান ফুলৰ আমি মানুহৰ ঘৰৰ পৰা ডাল খুজি আনি যে ঘৰত ৰুই দিওঁ, সেইবিলাক ডালৰ পৰা হোৱা গছ। তাৰ উপৰিও নেমু, কমলা এইবিলাকো ডালৰ পৰা হয়। আৰু এটা বস্তু আছে অসমীয়াত দুপৰ টেঙা বুলি কয়, এবিধ ফল হয়। এইটো কেনেকৈ হয়, টেঙা হয় খাবলৈ, এইটো আকৌ পাতৰ পৰা গজে। আচৰিত, পাতৰ পৰাও যে উদ্ভিদ গজে আমি খুব কমেহে মনত ৰাখোঁ কথাটো, কিন্তু সেইটোও সম্ভৱ। পাতৰ পৰাও গছ গজিব পাৰে, আৰু তাৰ এটা উদাহৰণ হ'ল দুপৰ টেঙা। গতিকে আৰু আছে শিপাৰ পৰা কি হয়, আলু, কচু আদি আমি যিবিলাক পাচলি খেতি কৰোঁ সেইবিলাক শিপাৰ পৰা হয়, ৰুট শিপা মানে। আকৌ কিছুমান আছে বেলেগ এডাল গছত ওলমি পেলাই হয়, যেনে কপৌ ফুল আমি বেলেগ গছত হোৱা দেখা পাওঁ, আকাশী লতা বুলি এটা ফুল আছে সেইডালো আমি বেলেগ গছত হোৱা দেখা পাওঁ। এই বেলেগ গছত যে আশ্ৰয় কৰি পেলাই যিবিলাক হয় সেইবিলাকৰ আকৌ বেলেগ এটা নাম আছে, তোমালোকৰ লেচনটোত দিয়া নাই, তথাপি মই কৈ দিওঁ, সেইবিলাকক পৰাশ্ৰয়ী গছ বুলি কোৱা হয়। তাৰপিছত পেৰাগ্ৰাফটো শুনিবা, উদ্ভিদ যেনেদৰেই নহওক কিয় তাক জীয়াই থাকিবলৈ খাদ্য লাগে। উদ্ভিদে নিজৰ খাদ্য নিজে তৈয়াৰ কৰি লয়, প্ৰাণীয়ে কিন্তু খাদ্য নিজে তৈয়াৰ কৰিব নোৱাৰে। প্ৰাণীয়ে উদ্ভিদ খাই প্ৰাণ ধাৰণ কৰে। উদ্ভিদৰ পাতত ক্লৰোফিল বা পত্ৰহৰিতকণা নামৰ এবিধ সেউজীয়া পদাৰ্থ থাকে, সেইবাবে গছৰ পাত সেউজীয়া দেখি। গছৰ পাতত সূৰ্যৰ পোহৰ পৰিলে ক্লৰোফিলৰ সহায়ত পাতে এই পোহৰ শোষণ কৰে। পিছত শিপাৰ দ্বাৰা শোষণ কৰা পানী আৰু বায়ুৰ পৰা পোৱা কাৰ্বন ডাই অক্সাইডৰ সহায়ত গছৰ পাতে খাদ্য প্ৰস্তুত কৰে। এই খাদ্য উদ্ভিদৰ সকলো অংশতে মজুত থাকে। আমি এতিয়া কেনেকৈ গজে সেইটো গম পালোঁ, কিন্তু গছে নিজৰ খাদ্য নিজে তৈয়াৰো কৰি লয়। কেনেকৈ তৈয়াৰ কৰি লয় চাবা দেই। কি হয়, উদ্ভিদ আমাৰ প্ৰাণীবিলাকে, আমি যিকোনো জীৱবিলাকে উদ্ভিদ খাই পেলাই জীৱন ধাৰণ কৰে, কিন্তু উদ্ভিদৰ পাতত এটা বস্তু থাকে যিটোৰ নাম ইংলিছত ক্লৰোফিল আৰু অসমীয়াত তাক পত্ৰহৰিতকণা। ভেৰি ইম্পৰ্টেণ্ট, তাৰ মনত ৰাখিবই লাগিব দুটা নাম, ক্লৰোফিল আৰু পত্ৰহৰিতকণা। ই একবিধ সেউজীয়া পদাৰ্থ, আৰু যাৰ কাৰণে আমি পাত বা গছবিলাকক সেউজীয়া দেখা পাওঁ। আৰু এই গছৰ পাতত যেতিয়া সূৰ্যৰ পোহৰ পৰে তেতিয়া এই ক্লৰোফিল, গছত থকা এই ক্লৰোফিলে কি কৰে, সেই পোহৰটো শোষণ কৰে, মানে এবজৰ্ভ কৰে। তাৰপিছত শিপাৰ দ্বাৰা শোষণ কৰা পানী আৰু বায়ুৰ পৰা পোৱা কাৰ্বন ডাই অক্সাইডৰ সহায়ত, আনহাতে ৰুটৰ দি যি পানী লয় মাটিৰ তলৰ পৰা, পানী আৰু বায়ুৰ পৰা যে কাৰ্বন ডাই অক্সাইড যিটো গেছ গছ গছনিৰ কাৰণে ভাল, আমি নিশাহত এৰি দিওঁ, সেইটো এই গোটেইকেইটা বস্তু মিলাই পেলাই কি কৰে, গছে নিজৰ খাদ্যটো প্ৰস্তুত কৰে। আৰু গছৰ এই খাদ্যটো প্ৰত্যেকটো অংশতে মজুত থাকে বুলি কৈছে। এইটো এটা ভীষণ ইম্পৰ্টেণ্ট পেৰেগ্ৰাফ হয়, ইয়াৰ পৰা বহুত ধৰণৰ কোৱেশ্যন উঠিব পাৰে। নেক্সট পেৰেগ্ৰাফটো চোৱা, উদ্ভিদৰ দেহত যি খাদ্য সঞ্চিত হৈ থাকে তাকে খাই প্ৰাণী জগত বৰ্তি থাকে। কিছুমান প্ৰাণীয়ে ঘাঁহ বন ফল মূল আদি খায়, ইহঁতক তৃণভোজী প্ৰাণী বোলে। এই তৃণভোজী প্ৰাণীবোৰক আকৌ আন কিছুমান প্ৰাণীয়ে খাই জীয়াই থাকে, ইহঁতক কোৱা হয় মাংসভোজী বা মাংসাহাৰী প্ৰাণী। উদ্ভিদে প্ৰস্তুত কৰা যি খাদ্য তৃণভোজী প্ৰাণীয়ে খাইছিল সেই খাদ্য মাংসভোজী প্ৰাণীয়ে তৃণভোজী প্ৰাণীৰ জৰিয়তে লাভ কৰে। অৰ্থাৎ মাংসভোজী প্ৰাণীয়েও পৰোক্ষভাৱে উদ্ভিদৰ পৰাই খাদ্য লাভ কৰে। কিমান ইম্পৰ্টেণ্ট হয় কথাটো এতিয়া মন কৰিবা। আমাক কৈছে যে দুই প্ৰকাৰৰ প্ৰাণী আছে এইখন পৃথিৱীত, এক প্ৰকাৰক কয় তৃণভোজী আৰু আন প্ৰকাৰক কয় মাংসভোজী বা মাংসাহাৰী। এতিয়া তৃণভোজী কাক বোলে, উদ্ভিদৰ ঘাঁহ বন ফল মূল আদি খাই পেলাই যিবিলাক জীয়াই থাকে সেইবিলাকক তৃণভোজী বুলি কোৱা হয়। আনহাতে এই তৃণভোজীবিলাকক আকৌ প্ৰাণীয়ে খায়, হা, সেই গতিকে সিহঁতক মাংসভোজী বা মাংসাহাৰী প্ৰাণী বোলে। উদ্ভিদে যি প্ৰস্তুত কৰে নিজৰ খাদ্য সেয়া আকৌ
বেলেগ তৃণভোজী প্ৰাণীয়ে যিবিলাক খাইছিলে, উদ্ভিদ খাইছিলে, সেই খাদ্য আকৌ সিহঁতক খোৱাৰ কাৰণে মাংসভোজী প্ৰাণীয়ে নিজৰ দেহত লাভ কৰে। গতিকে আজি মই এই তিনিটা পেৰাগ্ৰাফ পঢ়ালোঁ। প্ৰথম পেৰাগ্ৰাফটোত আমি কি পালোঁ? প্ৰথম পেৰাগ্ৰাফটোত আমি উদ্ভিদ কেনেকৈ গজে বা হয় সেই বিষয়ে আমি গম পালোঁ। তাৰপিছৰ পেৰাগ্ৰাফটোত আমি খাদ্য উদ্ভিদক যে খাদ্য লাগে আৰু সেই খাদ্য উদ্ভিদে কেনেকৈ প্ৰস্তুত কৰে সেই কথা গম পালোঁ। তাৰপিছত আমি শেষৰ পেৰাগ্ৰাফটোত গম পালোঁ যে দুই প্ৰকাৰৰ প্ৰাণী আছে। এক প্ৰকাৰৰ হ'ল তৃণভোজী, আন প্ৰকাৰৰ হ'ল মাংসভোজী, আৰু কেনেকৈ ইটোৱে সিটোৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই আছে এই কথা গম পালোঁ। এতিয়া আমি আৰু কিছুমান বস্তু আলোচনা কৰি দিওঁ। মই তোমালোকে শুনা মনোযোগ দি, এই যে মই ক'লোঁ ক্লৰোফিল বা পত্ৰ হৰিত কণা, এইটোৰ ক্লৰোফিলটোৰ মিনিংটো কি ডিক্সনেৰী চালেও তোমালোকে পাবা। এইটো হৈছে দ্য গ্ৰীণ ছাবষ্টেন্স ইন প্লাণ্টছ ডেট টেক্স ইন লাইট ফ্ৰম দ্য ছান টু হেল্প দেম গ্ৰ'। গতিকে ই হৈছে এনেকুৱা এটা বস্তু যিটো গছৰ মজুত থাকে, যিটোৱে সূৰ্যৰ ৰশ্মি বা লাইটটো লৈ পেলাই এবজৰ্ভ কৰি পেলাই নিজৰ গঠন কৰিবৰ কাৰণে খাদ্যৰ যি প্ৰয়োজন হয় সেইটো গ্ৰহণ কৰিব পাৰে। এতিয়া মই তোমালোকক এটা ৰাইমিং ৱৰ্ড ক'বলৈ কওঁ, তোমালোকে নিজৰ মনতে ক'বা খাদ্য। খাদ্য ৱৰ্ডটোৰ ৰাইমিং ৱৰ্ড কি হ'ব? অন্ত্যাক্ষৰী শব্দ তাৰমানে, আৰু সেইটো হ'ব পাৰে বাদ্য, আৰু বেলেগো কিবাকিবি হ'ব পাৰে। তোমালোকে নিজৰ মনৰ পৰা ভাবি ক'বা, কিন্তু এইটো লেচনৰ পৰা যে এটা দুটাই ৰাইমিং ৱৰ্ড হ'ব সেইটো নহয়। অন্ত্যাক্ষৰী শব্দ যিকোনো হ'ব পাৰে, তোমালোকে ইমিডিয়েট ক'ব পাৰিব লাগিব। তাৰপিছত এক নম্বৰ কুৱেশ্যনটো আলোচনা কৰি পেলাই বুজাই দিওঁ। এক নম্বৰ কুৱেশ্যনত কি আছিলে আজি আমি এক নম্বৰটো কৰিম। চাই যাবা তোমালোকে নিজৰ বুকখনত মেলি লোৱা। কুৱেশ্যন নাম্বাৰ ওৱান, উদ্ভিদ বুলিলে কি বুজা? উদ্ভিদ বুলিলে কি বুজিলোঁ আমি? উদ্ভিদ আমি আগৰ লেচনতে পঢ়িছোঁ, কিন্তু আজি আমি এইটো কুৱেশ্যন নাম্বাৰ ওৱানটো আলোচনা কৰিম। মাটিৰ পৰা যিবোৰ গজে সেইবোৰেই হৈছে উদ্ভিদ, অৰ্থাৎ গছ, বন, লতা আদি। দ্বিতীয়তে আমাক সুধিছে কাগজ কেনেদৰে তৈয়াৰ কৰে। এইটো উত্তৰ লিখিব লাগিব, বাঁহ গছৰ মণ্ড তৈয়াৰ কৰি কাগজ প্ৰস্তুত কৰা হয়। বাঁহ গছৰ পৰা আমি কি কি পাওঁ এইটোত কিন্তু লিখিবলৈ কিছু কথা ওলাব এইটো। গতিকে কিছুমান এনেকুৱা কুৱেশ্যন থাকে যিটোৰ আনচাৰ এক নম্বৰতো দিব পাৰি আৰু যিটোৰ আনচাৰ আমি দুই বা তিনি নম্বৰ কাৰণেও তৈয়াৰ কৰিব পাৰোঁ। তোমালোকে কুৱেশ্যন পেপাৰত সদায় মাৰ্ক চাবা আৰু মাৰ্ক অনুসৰিহে আনচাৰটো লিখিবা। এতিয়া মই বেছি মাৰ্কৰ কাৰণে যিমানখিনি দৰকাৰ সেইখিনিয়ে কৈ দিম। বাঁহ গছৰ পৰা আমি কি কি পাওঁ এইটো শুনিবা। বাঁহ গছৰ পৰা আমি দৈনিক জীৱনত ব্যৱহাৰ কৰা ডলা, কুলা, পাচি, খৰাহী, কাগজ, জুই জ্বলাবলৈ খৰি, ঘৰত ব্যৱহাৰ কৰা আচবাব, আচবাব মানে ফাৰ্নিচাৰ আদি পাওঁ। এইখিনি লিখিব লাগিব। তাৰপিছত ঘ সুধিছে আমি উশাহ লোৱাৰ ক্ষেত্ৰত উদ্ভিদে কেনেদৰে সহায় কৰে। হাঁ, এইটোত ক'ব লাগিব মানুহৰ বাবে প্ৰয়োজনীয়, এইটো আমাৰ নেক্সট পেজ এক্সপ্লেনেশ্যনত আহিব, তথাপি মই আলোচনা কৰি থৈছোঁ। মানুহৰ বাবে প্ৰয়োজনীয় অক্সিজেন গেছ এৰি দি আৰু মানুহৰ বাবে ক্ষতিকাৰক কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰি আমি উশাহ লোৱাৰ ক্ষেত্ৰত উদ্ভিদে সহায় কৰে, এনেকৈ লিখিব লাগিব। কোনবোৰ গছৰ আঁহৰ পৰা কাপোৰ তৈয়াৰ কৰা হয়, ইয়াত লিখিব লাগিব বাঁহ গছ আৰু কলগছৰ আঁহৰ পৰা কাপোৰ তৈয়াৰ কৰা হয়। তাৰ নেক্সট কুৱেশ্যনত সুধিছে গছৰ পাত কিয় সেউজীয়া দেখি? উদ্ভিদৰ পাতত ক্লৰোফিল বা পত্ৰহৰিত কণা নামৰ এবিধ সেউজীয়া পদাৰ্থ থাকে, সেইবাবে গছৰ পাত সেউজীয়া দেখি। তাৰ পিছৰ কুৱেশ্যনটো কেইবিধমান শস্যৰ নাম লিখা, কেইবিধমান শস্যৰ নাম তোমালোকৰ লেচনত যিটো দিছে সেইটোৱে লিখা, তাতকৈ বেছি দুই এটা তোমালোকে এটো কৰি দিব পাৰিবা, ধান, মাহ, ঘেঁহু আদি। এতিয়া যদি মই তোমালোকক চোৱা, নেচাৰৰ পৰা আমি বহুত কিবাকিবি পাওঁ, গতিকে তাৰ লগত ৰিলেটেড যদি মই এটা প্ৰশ্ন কৰোঁ তোমালোকে সেইটোৰ উত্তৰটো তৈয়াৰ কৰিব লাগিব। আৰু প্ৰশ্নটো হৈছে মৌ মাখিয়ে মৌ কেনেকৈ তৈয়াৰ কৰে? ভেৰি চিম্পল, মৌ মাখিয়ে কি কৰে? ফুলত কি থাকে? ফুলত
रस थके फुलर जी रस विभिन्न फुलर विभिन्न रस आहरण कर मौमाखी फुले फुले उड़ी विभिन्न फुलर तार भर रस तो शुहि उलिये पे ठाई जमा कर और जमाय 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 अवशेष ही मौर रूप लय गए मौमाखिये मौ तैने प्रस्तुत कर मात्र तीन चार लाइन भर खाली तुम लोग प्रकृति पाई বা উদ্ভিদৰ পৰা যে আমি পাইছোঁ এই কথাটো জানিব কাৰণে কোৱেশ্চনটো কৰা হৈছে আৰু এটা যদি কথা সুধো কি প্ৰকৃতিৰ কি কি বস্তু তুমি ভাল পোৱা পাঁচ ছয় শাৰীত লিখা ভয় খাই যাব নালাগে প্ৰকৃতিৰ নদীখন মই ভাল পাওঁ তুমি কিয় ভাল পোৱা কাৰণ নদীয়ে আমাক বিভিন্ন প্ৰকাৰে সহায় কৰে নদীৰ পৰা আমি পানী পাওঁ হয়নে নহয় নদীয়ে আমাৰ কি কৰে আমাৰ ठाईबूर जीपाल करी रखे जार फलत आमार शस्यबिलाक भाल होय तारपिछत तुमि लिखिब पारा मय प्रकृतित गजा विभिन्न गस गसनी बर भाल पाओ किय भाल पाओ तार कारण बिलाक लिखिबा धुनिया धुनिया फुलबूर फुला देखु आमी फुलर पर आमी बहुत बस्तु तयार करिब पारो जेने कय आमार सुगंधी माने परफ्यूम सुगंधी आमी तयार करिब पारो तारपिछत फुलर पर विभिन्न धरनर मेडिसिन तयार करे फुलर पर विभिन्न धरनर कस्मेटिक तयार करे हां ए कथा তোমালোকে লিখিব লাগিব অলপ বুদ্ধি লগাই অলপ ভাবি পেলাই চাৰিটা আৰু পাঁচটা বা মেক্সিমাম ছিক্স লাইনছৰ ওপৰত নিলিখিবা এইখিনিয়ে দিছোঁ আৰু এতিয়া কুৱেশ্যন নম্বৰ থ্ৰী ঘ সেইটো হ'ব তোমালোকৰ হোমৱৰ্ক হোৱাট ইজ গিভেন দেয়াৰ কুৱেশ্যন নম্বৰ থ্ৰী ঘ প্লিজ চি হাঁ তলৰ তালিকাখন সম্পূৰ্ণ কৰা ইউ আৰ আক্স টু কমপ্লিট দিছ চাৰ্ট हाँ ये चार्टखनत जी जी दिया आसे हेबिलाक तुमालोके लिखी फिलअप करिब लागिब प्रथमते किय कि दिसे तुमार प्रिय फुले दि दिसे फल दिसे पासली दिसे तुमि नाम लिखा तुम नाम केटा लिखा फुलटोर नाम लिखा फलर नाम लिखा पासलीर नाम लिखा তাৰপিছত তোমাৰ প্ৰিয় চৰাই চৰাই এটাৰ নাম লিখিবা গছ এডালৰ নাম লিখিবা ঋতু ঋতু মানে হৈছে ছিজন এটা প্ৰিয় ছিজনৰ নাম লিখিব লাগিব এয়াই হৈছে তোমালোকৰ আজিৰ দিনটোৰ পাঠ গতিকে তোমালোকে মনোযোগ দি আজি কি পঢ়ালো এইখিনি শুনিবা আৰু যিবিলাক তোমালোকে ডিফিকাল্ট ৱৰ্ড আৰু পাবা সেই ডিফিকাল্ট ৱৰ্ডখিনি নিজে ডিক্সনেৰী চাই পেলাই লিখিব লাগিব নাও উই মেড ইট কম্পালচৰি টু হেভ এ আসামিজ ডিক্সনেৰী ইন এভৰিবডিজ হাউচ ইট ইজ ভেৰি ইজি টু ফাইণ্ড আউট দ্য মিনিং এণ্ড মেক ইউ ৰাইট বাট উই হেভ ডিচাইডেড ডেট এজ দ্য হেবিট to see the dictionary is not growing within you that is why sometimes we will give the meaning sometimes we will not and who is we will not give that may come in the exam so it is very compulsory to buy a Assamese dictionary and go through it and find out the meaning of the difficult word yourselves so I hope everybody will do it and the parents definitely will help to you okay So let us grow like that. Thank you all.